Kokrajhar police apprehended two bike lifters and recovered 11 numbers of stolen bikes. According to Manishwar Bay, OC Kokrajhar police station said, based on an investigation of stolen bikes in the district, two persons identified as Drubajit Narzari, 23-year-old, of Atiabari Padmobil, under Serfanguru police station, and Gwatar Narzari, 19-year-old, Gongya, under Kachugao police station in Kokrajhar district, were arrested and registered a case under 379-427 IPC. December 2023, Amar Kokrajhar town, the Bajaj showroom or usura prayata motorcycle suri hosile. Hey, kesor ami Toronto kuri, a dujon manu, ami কারেপ্ট কৰিবলৈ সক্ষম হৈছিল দুজনৰ নাম হ'ল আপোনাৰ ধ্ৰুৱজিত নাৰ্জাৰী আৰু গতৰ নাৰ্জাৰী আৰু তেওঁলোকক ধৰাৰ পিছত উৎপোষ কৰি গম পালোঁ যে তেওঁলোকে আজি বহুদিনৰ পৰা কোকৰাঝাৰ টাউন আৰু কোকৰাঝাৰ ডিষ্ট্ৰিক্টৰ বিভিন্ন জেগাৰ পৰা মটৰচাইকেল চুৰি কৰি আহিছে আৰু তেওঁলোকৰ স্বীকাৰোক্তি টীমতে ইতিমধ্যে আমি 11খন মটৰচাইকেল ৰিকভাৰী কৰিবলৈ সক্ষম হৈছোঁ এইটো কোকৰাঝাৰ ডিষ্ট্ৰিক্ট বিভিন্ন জেগাৰ পৰা মানে আমি ৰিকভাৰ কৰিছোঁ আৰু বৰ্তমান 11খন মটৰচাইকেল আমাৰ থানা কাষ্টডিত আছে এই দুজনৰ লগত আৰু কোনোবা ইনভলভ আছে নেকি এই দুজনৰ ভিতৰত একজনটো আপোনালোকে গম পাই কি জানে একজনটো আনাল্লাবি কেদাৰে হয় আৰু আৰু একজন মানে হেৰি নাম পাইছোঁ এইটো কোকৰাঝাৰ টাউনৰ আপোনাৰ আজি কেইদিনমান আগতে বালাজান এৰিয়া আৰু কোকৰাঝাৰ টাউনৰ মানে চুৰি হৈছিলে তাৰে 7খন আমি আমাৰ থানাৰ কেছৰে হয় আৰু বাকী 4টাটো বেলেগ ডিষ্ট্ৰিক্টৰ হ'ব পাৰে আমি এইটো ভেৰিফাই কৰি আছোঁ হয় আগতেও তাক মানে আনা হৈছিলে এইটো মানে এইবিলাক হেবিচুৱেল মানে হেৰি বাইক লিফ্টাৰ